বিছনার তলতে রই আছিল কাল, খুদ স্বামীয়ে পত্নীর বাবে সাজিছিল মরণশাল, পুৱতি নিশা টোপনির পৰা উঠিয়েই মাটিত ভরি দিছিল মাত্র, মুহূর্ততে সকলো শেষ। সন্দেহৰ বাবে কিমান ভয়ানক কাণ্ড সংঘটিত হব পাৰে, পৰকীয়া প্ৰেমৰ সন্দেহত স্বামী বুবুল নাহকেই দৈনন্দিন কৰি আহিছিল এই জঘন্য কাণ্ড, কিদৰে পত্নীক চলাইছিল অমানৱীয় নিৰ্যাতন। কি হৈছিলে মই নাছিলো, ঘৰত তাই অকলে আছিলে, মই নাছিলো ঘৰত তাই অকলে আছিলে, মই ঘৰত নাছিলো তাই অকলে আছিলে। কি নাম তেখেতৰ? বিনীতা তাঁতি। কি হ'ল মানে গোটেই কথাটো? মানে ঘৰত মানে অকণমান হেৰি হৈছিলে, সেইটো কথা মই মানে অকণমান কাৰেণ্ট লগাই দিছিলোঁ আপোনাৰ বিচনাৰ পৰা আপোনাৰ 7 ফুটমান আঁতৰ, তাই কিজানি তাইক লাগিলে। কাৰেণ্ট কেলৈ লগাইছিলে? ঘৰুৱা কাজিয়া কাৰণে। মানে ৱাইফক মাৰিবলৈ নেকি? নহয় মাৰিব বুলি মাৰিম বুলি নহয়। পত্নীক লৈ স্বামী বুবুল নাহকৰ জঘন্য কাণ্ড, টোপনিৰ পৰা উঠি মাটিত ভৰি দিওঁতেই কৰিলে ভয়ংকৰ কাণ্ড, পৰকীয়া প্ৰেমৰ সন্দেহত কৰুণ পৰিণতি। এয়া প্ৰেম, মৰম ভালপোৱা নে অন্য কিবা? বোকাখাটৰ ৰজাবাৰীত নৃশংস ঘটনা, পৰকীয়া প্ৰেমৰ সন্দেহতেই পত্নীক নৃশংসভাৱে হত্যা কৰাৰ সন্দেহ কৰে স্থানীয় ৰাইজ তথা পৰিয়ালৰ লোকে। পত্নী বাহিৰলৈ ওলাবলৈ নোৱাৰাকৈ স্বামী বুবুল নাহকে ঘৰৰ দুৱাৰৰ সন্মুখত লগাই দিয়ে বিদ্যুৎ তাঁৰ। পৰপুৰুষৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ সন্দেহত বুবুল নাহকৰ জঘন্য কাণ্ড। বিছনাৰ কাষতে মাটিত বৈদ্যুতিক তাঁৰ সংযোগ কৰি গৈছিল বুবুল নাহকে, আৰু টোপনিৰ পৰা উঠি মাটিত ভৰি দিওঁতেই পত্নীৰ লগত সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। বিদ্যুৎ স্পৃষ্ট হৈ পত্নী বিনীতা তাঁতীয়ে সাৱটি লয় কৰুণ মৃত্যুক। পত্নীৰ মৃত্যুৰ পিছতেই স্বামী বুবুল নাহকৰ বিস্ফোৰক স্বীকাৰোক্তি, অৱশেষত আৰক্ষীয়ে আটক কৰে স্বামী বুবুল নাহকক। মানে ঘটনাটো মানে মানুহে যেতিয়া মানে মই ঘৰতে শুই আছিলোঁ, সময় এতিয়া আছিলোঁ ঘৰতে আছিলোঁ, এতিয়া খবৰ পালোঁ যে এনেকৈ এনেকৈ বোলে সেই বাবু ধুনীয়াখিনি ভিতৰত পৰি মৰি আছে বুলি ক'লে। কি নাম কি নাম? নাজানো নাম চাম, মই ইমান হেৰিটো নাজানো তাই। তাৰপিছত আৰু তাৰপিছত আহিলোঁ, আহোঁতে মিডিলাও আহিলে, আমাৰ থানা কমিটিৰ সভাপতি মহোদয় আহিলে, আমি দুজনে কথা পাতি সোমাব বিচাৰিছিলোঁ, মাকে সোমাবলৈ দিয়া নাছিলে, তেনেকুৱাতে আমি বোকাখাত আৰক্ষীজনক যোগাযোগ কৰিলোঁ, গৈ পিছত ভিতৰলৈ গৈ পাইছোঁগৈ, ভিতৰত যেতিয়া ডেড বডিটো দেখিছোঁ মানে কেনেকৈ কি হ'ল কিবা তাৰ ষ্টেটমেণ্টটো সি মানে তাক যেতিয়া মানে অচিয়ে সুধিছিলে সেই সময়তে সুধিলে কেনেকৈ তাৰ মানে সেই কাৰেণ্টৰ মানে তাঁৰ আমাৰ যিবিলাক সৰু যে ঘৰ বন্ধ তাঁৰ আছে জীয়াইতাৰ মানে মেৰি কাৰেণ্ট দি থৈছে ঘৰৰ ভিতৰত ভিতৰতে আছিলে সেই তাতে স্পট দুই তিনি জেগাত স্পট দেখিছোঁ আৰু ইমানলৈকে জানো আৰু। তাৰপিছত আৰু তাৰ ষ্টেটমেণ্টটো অলপ তাৰো ষ্টেটমেণ্ট গম পালোঁ যে তেওঁ মানে সেই কাৰেণ্টটো তেওঁ দিয়া সত্য। একচুৱেলি কি মই যেতিয়া আবেলি যেতিয়া ওলাইছিলোঁ তাতে মোক এইখিনিতে এজন যুৱকে ক'লে যে এই বাবুল নাহকৰ মিছেছ মৰি পেলাই পৰি আছে। তেতিয়া আমি স্থানীয় মানুহ ইয়াত গোট খোৱা দেখিছিলোঁ, গৈ তাৰ ভিতৰত দেখিছিলোঁ যে মানুহগৰাকী বিচনাৰ পৰা তলত পৰি আছে, পৰি থকাৰ পিছতে আমি যেতিয়া খবৰ দিয়া হ'ল তেওঁ গিৰিয়েকক, গিৰিয়েকজনে কাম কৰে পেণ্ডেলত, তেওঁ আহি পালেহি, পোৱাৰ পিছত তেখেতক অকণমান সোধা পোছা কৰিছিলোঁ যে তেওঁ কৈছিলে যে তেওঁ মানুহগৰাকীক অলপ সন্দেহ কৰে, আৰু সন্দেহ কৰাৰ কাৰণে মানুহগৰাকী ঘৰৰ ৰুমৰ পৰা ওলাই যাব নোৱাৰাকৈ তেওঁ বিচনাখনৰ ওচৰতে দুটা খুটি পুতি দুডাল তাঁৰ দি তাত কাৰেণ্টৰ কানেকশ্যন কৰি থৈছিলে। গতিকে আমি অকণমান ভবাৰ থল আছে যতদূৰ সম্ভৱ কাৰেণ্ট যেতিয়া দি থৈছিলে সেই কাৰেণ্টটো তেওঁ নিশ্চয় মাটিলৈ নামোতে কাৰেণ্টে শ্বৰ্ট কৰিছে, শ্বৰ্ট কৰাৰ পিছত তেওঁ তাত পৰি গৈছে, পৰি যোৱাৰ পিছত আমি দেখা পাইছোঁ যে তেওঁ বাওঁবাহুৰ যিটো কাষলতি তলত অকণমান জ্বলি আছে, গতিকে তাৰপিছতে কাৰেণ্ট লাগিছে, কাৰেণ্ট লগাৰ পিছতে মানুহগৰাকীৰ মৃত্যু হৈছে বুলি আমি ধাৰণা কৰিছোঁ। বোকাখাটৰ পৰা প্ৰণৱ শইকীয়াৰ ৰিপৰ্ট, টাইম 8।